Hello, beautiful and handsome people. I hope all of you are doing absolutely fine. Aji ami itu video de apni han lode kiba message ekta share kori mon ase, and for me I think it is important. Itu karone moi share kori ase. So please do watch the full video. Ami yade bolero laga cooling coil biya hoisile moi laga itu repair kori kina AC gas fill kori ase. To moi ki experience hoise moi apnan ke share kori mon ase. Ami han Dimapur second hand showroom gari laga bishi ase. বেছি মানুহ বাহাৰ পৰা আহে গাড়ী কিনিবলৈ আৰু কি হয় কেতিয়াবা আপুনিয়ান ৰিপেয়াৰ বি কৰিবলৈ ওলাই গাড়ীখন ইটো দামতে আপুনিয়ান অলপ হুঁচিয়াৰ থাকিবি আপুনিয়ান মেকানিক খান লগতে যাব আৰু তাহান পৰা ইমান দাম আছে ইটো বিয়া আছে ইনাবি ক'ব পাৰে হ'লেবি আপুনিয়ান প্ৰাইচ খান জানিব লাগে অলপ নলেজ থাকিব লাগে আপুনিয়ান পাৰ্টছ খান লগা না আৰু এক্সেসৰিজ খান লাবি আৰু কোনটো দোকানতে অলপ ৰিজনেবল প্ৰাইচতে পায় ইটোখান আপুনিয়ান এনকুৱাৰী কৰাৰ পিছতে সেই বনাবি ৰিপেয়াৰ কৰিবি আমি ইটো লগা কুলিং কইল চেঞ্জ কৰিলে একটা দোকানতে যাইছিলে তাতে বি এসি ৰিপেয়াৰ কৰে আৰু গেছ বি ফিল কৰে আমি ইটো শ্বপৰ নামটো ডিসক্লোজ নকৰিব হলিবি তাতে তাহান পৰা কুলিং কইল লগা দাম মগে 7500 to 8000 গৈছে মই বিশ্বাস কৰা নাই কিলে মানে আই ফিল দ্যাট price is too much ইটো কাৰণে মই তাহানকে কৈছে আব মই আজিৰো নবনাওগে না মই ওলাই যাইছে নেক্সট দিন দে মই দাদা কুমাহানকে মই হুদাউদি কৰিছে আৰু শ্বপছ খান ইভেন এপেক্স মটৰছ টিভি মই এনকুৱাৰী কৰিছে লাষ্ট ডে দাদাকে কৈ না দাদাৰ পৰা মইকে ইটো শ্বপতে আনি দিছে এণ্ড দ্য শ্বপ নেম ইজ ওম সাই মটৰছ আছে লোকেশ্যনটো আছে চিটি টাৱাৰ পৰা অলপ আগে আহিছে বোলে অপজিটে আছে জাষ্ট অপজিট টু NRL পেট্ৰল পাম্প ইয়াতে ৱায়াৰিং ৰিপেয়াৰ কৰিব পাৰিব আৰু AC la problem gan AC gas fill করবলে ইটো শপতে আইবি একদম রিজনেবল প্রাইস আছে আর মই বি একদম স্যাটিসফাই হইছে ড্যাশবোর্ড খান পুরা খুলিনা ভিতর দিবি সাফা কৰি দিছে আর ভালভাবে রিপেয়ার কৰি দিছে আর গ্যাস বি ফিল কৰি আছে এতিয়া আপনিন বা দেখি আছে আর মইকে ইয়াতে কুলিং কইল লা চার্জ খালি তান 5200 দি লইছে তো মই ইমান খুশি পাইছে সাবি আই হ্যাভ সেভড মান বুছি পয়সা সেভ কৰিব পাৰিছে না মই ইটো কাৰণে আপুনি হান লদ বি এনেকা হ'ব পাৰে দে ইটো কাৰণে আমি লাহতিটো পয়সা ইমান নাই না পয়সাটো সদায় সেভ কৰিলে ট্ৰাই কৰিবি ডু এনকুৱাৰী কৰিবি ভালভাবে এনকুৱাৰী কৰিবি কোনটো শ্বপতে ৰিজনেবল প্ৰাইচতে সামান পাব কোনটো মেকানিক লদে যাইলে কাম ভালভাবে কৰিব আৰু একদম স্যাটিসফাই হ'ব ইটো পুৰা এনকুৱাৰী কৰিবি এনেয়া কৰি কিনে আপুনি হান যাবি আৰু প্ৰাইচ খান বি আপুনি হান তাতে এনকুৱাৰী কৰিবি ইটোহে মই ইটো ভিডিঅ'তে শ্বেয়াৰ কৰিলে মন আছে আৰু ইয়াতে লা ভালটো কি আছে ইয়াতে স্টাফস খান বেছি আছে আপনার নাম কি আছে আরবাস না আরবাস ইয়াতে আছে হাই করে দিবি একবার আর ভীম বি আছে ভীম বি একবার হাই করে দিবি তাহান তাহান থাকিব স্টাফ আৰু আছে তিনজন আৰু আছে আৰু তাতে ব্রাদার বিপ্লু বি থাকিব তো আপনি আইছে গলে ফুলি স্যাটিসফাইড পৰা কাম কৰি দিব আপনি হান লাই তো কাৰণে মই বি একদম খুশি পাইছে আপনি বি আইছে গলে শিওর খুশি পাবো না মই ইটো আমিলা বিশ্বাস আছে সো do enquire nicely and only do repair your car kuina moi itu video de share goli mona say if you guys have liked this video do like share and do comment and also do subscribe so that we can connect with each other even for the next vlog thank you so much